নমস্কাৰ, এই মুহূৰ্তত এটা ভাল খবৰ লৈ আহিছোঁ। টকিঅ' অলিম্পিকলৈ ছবাৰকৈ বিশ্ব চেম্পিয়ন মেৰী কম, আৰু যোগ্যতা অৰ্জন কৰিছে মেৰী কমে। টকিঅ' অলিম্পিক 2020লৈ বক্সাৰ মেৰী কম। অলিম্পিকলৈ যোগ্যতা অৰ্জন কৰিলে মণিপুৰী বক্সাৰগৰাকীয়ে। জৰ্ডান অলিম্পিকত ছেমি ফাইনেলত প্ৰৱেশ কৰি যোগ্যতা অৰ্জন কৰে মেৰী কমে। কোৱাৰ্টাৰ ফাইনেলত ফিলিপাইনছৰ আইৰিচ মেকনুৰক পৰাস্ত কৰি মেৰী কম অলিম্পিকলৈ যোগ্যতা অৰ্জন কৰিছে। সবাৰকৈ বিশ্ব চেম্পিয়ন মেৰী কমে ছেমি ফাইনেলত চীনৰ ইউহান চাঙৰ বিৰুদ্ধে খেলিব, আৰু মেৰী কমৰ পূৰ্বে অসমৰ লাভলীনা বৰগোহাঁই, লগতে পূজা ৰাণী, বিকাশ কৃষ্ণ, নেওগ আৰু সিমৰজিৎ কৌৰ, আশীষ কুমাৰ, সতীশ কুমাৰে টকিঅ' অলিম্পিকলৈ যোগ্যতা অৰ্জন কৰিছে। আগন্তুক টকিঅ' অলিম্পিক 2020ত অংশগ্ৰহণৰ বাবে যোগ্যতা অৰ্জন কৰিছে ছবাৰ বিশ্ব চেম্পিয়ন মহিলা বক্সাৰ এম চি মেৰী কমে। জৰ্ডানত অনুষ্ঠিত হোৱা অলিম্পিক যোগ্যতা অৰ্জনকাৰী মেচত কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰি এই যোগ্যতা অৰ্জন কৰিছে মেৰী কমে। মহিলাৰ 51 কিলোগ্ৰাম শাখাত কোৱাৰ্টাৰ ফাইনেলত ফিলিপাইনছৰ আইৰিচ মেকনক পৰাস্ত কৰাৰ পিছতেই অলিম্পিকলৈ যোগ্যতা অৰ্জন কৰে এম চি মেৰী কমে।